আমি এটা নির্বাচনের প্রক্রিয়া গতিকে আজ মনোনয়ন পত্র দাখিল করবর কারণে আইসো আমার লগত আমার দলের সভাপতি অতুল বড়া ডাঙরিয়া ভারতীয় জনতা পার্টির তরফের আছে মন্ত্রী জয়ন্তমল বড়ুয়া আমার সাংসদ বীরেন বিশ্ব আছে ইউপি পিএলর পর আছে জলেন বসুমতারি আছে টুইমারি আছে বিধায়ক এনেধরনের আমি এটা তারপরে মনোনয়ন পত্র দাখিল করি আর আমি আজি এই মনোনয়ন পত্র দাখিলের আগমুহূর্ত রাইজর যে স্বতঃস্ফূর্ত সমর্থন রাইজর যে আমার প্রতি যে মরম আস্থা বিশ্বাস এই দেখি আমি অভিভূত হয়েছো আর ইয়ার জড়িয়ে আমি যে বরপেটা লোকসভা সমষ্টির জনসাধারণ আমার লগত আছে এই কথাটা আজ আমি উপলব্ধি করছো আমি এই কৈছো সেই কারণে আমি আসলে ইমান আশা করা নাছিলো কিন্তু আশা করাতে আমি বহুত বেশি তারমানে আজি আমি জনসমর্থন লাভ করবলে সক্ষম হয়েছো আর তার কারণে আমি উৎফুল্লিত হয়েছো আর আমি আশা করছো যে বরপেটা লোকসভা সমষ্টির জনসাধারণ আমার লগত আছে আজির দিন মানে এই কথাটা নক পরবর্তী পর্যায়ে নিশ্চয় কম একটা বিশাল র্যালিরে আমি মনোনয়ন পত্র দিবলৈ আগবাঢ়িছো স্বতঃস্ফূর্তভাবে রাইজ ওলাই আহিছে যোৱাকালি জনসমুদ্রৰ মাজত মোদী ডাঙরিয়া আছিল ইমান এখন বিশাল জনসভাত এই রাইজ গৈছিল আকৌ আজি ওলাই আহিছে এইটো প্রমাণ করে যে ফণি ভূষণ চৌধুরী ডাঙরিয়ার এই সমষ্টিত জয় 100% নিশ্চিত সংসদ যাত্রা 100% নিশ্চিত আমি বৰপেটাবাসী বৰপেটা সংসদীয় সমষ্টিৰ ৰাইজক আমি বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো আজি আমাৰ কাৰণে অত্যন্ত আনন্দৰ দিন যে ফণি ভূষণ চৌধুৰী ডাঙৰীয়াৰ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ কাৰণে এনেকে হাজাৰ হাজাৰ লোক ওলাই আহিছে বৰপেটাবাসী ৰাইজে এইবাৰ অনুভৱ কৰিছে যে আমাৰ নিজৰ মনৰ মানুহজনক বৰপেটাৰ পৰা সাংসদ কৰিম এই সমষ্টিটোত আমাৰ খিলঞ্জীয়া মানুহে সাংসদ হোৱাৰ যেন সপোনে হেৰাই গৈছিল তেনেকুৱা এক পৰিৱেশ হৈছিল কিন্তু এইবাৰ নিৰ্বাচনী আয়োগৰ ডিলিমিটেশ্যনে এই সপোনবিলাক ঘূৰাই আনিছে আৰু আমি বৰপেটাত খিলঞ্জীয়া মানুহৰ অস্তিত্ব জীয়াই ৰাখিব পাৰিম খিলঞ্জীয়া মানুহৰ প্ৰতিনিধি হিচাপে ফণি ভূষণ চৌধুৰী অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী মিত্ৰ দলৰ প্ৰাৰ্থী বিপুল ভোটত বিজয় হ'ব আজি তাৰ ইংগিত আমি সকলোফালে দেখিবলৈ পাইছোঁ এনেকৈ হাজাৰ হাজাৰ মানুহ মই বৰপেটা লোকসভাৰ সমষ্টিৰ বহুকেইটা নিৰ্বাচনৰ এনেকুৱা মনোনয়ন পত্ৰত আছিলোঁ এনেকুৱা মানুহৰ উৎসাহ কেতিয়াও দেখা নাছিলোঁ আৰু আজি এই উৎসাহে প্ৰমাণ কৰিছে যে মোদী ডাঙৰীয়াৰ প্ৰতি অসমৰ মানুহৰ মৰম আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি বৰপেটাবাসী বা অসমবাসীৰ মৰম গতিকে মই সকলোকে ধন্যবাদ দিছোঁ আৰু সকলোৱে মিলি আমি ফণি ভূষণ চৌধুৰীক অতি কমেও 5 লাখ ভোটৰ ব্যৱধানত বিজয়ী কৰিবলৈ সক্ষম হ'ম নিশ্চয়কৈ খিলঞ্জীয়া মানুহৰ সাম্ৰাজ্য বৃদ্ধি হৈছে তাতকৈ কিমান আনন্দৰ কথা ক'ব হ'ব পাৰে আমাৰ এই কমতাপুৰ আমাৰ এই খিলঞ্জীয়া অসম খিলঞ্জীয়া মানুহৰ অসম চাউলুং চুকাফাৰ অসম শংকৰদেৱ মাধৱদেৱৰ অসম কোনে নিবিচাৰে আমিতো বিচাৰোঁ ইয়াততো আমি কিছুমান এনেকুৱা মানুহৰ প্ৰভুত্ব ৰাজনৈতিক প্ৰভুত্ব নিবিচাৰোঁ গতিকে আমি আনন্দ লাভ কৰিছোঁ যে আমাৰ ভূমিপুত্ৰ ফণি ভূষণ চৌধুৰী এইবাৰ বৰপেটাক প্ৰতিনিধিত্ব কৰিব প্ৰতিজন ভূমিপুত্ৰ এটাক লৈ গৌৰৱ অনুভৱ কৰে আৰু আমাৰ সাম্ৰাজ্যৰ বিস্তাৰ যে হৈছে সেইটো সকলোৱে অনুভৱ কৰিছে 14খনৰ 14খনে এতিয়া পাম চিন্তা কৰিবলগীয়া নাই কালি মোদী ডাঙৰীয়াৰ সভাৰ উপস্থিতিয়ে গোটেই অসমলৈ বাৰ্তা লৈ গৈছে যে 14খনৰ 14খনে আমি পাম।